Hi friends, welcome to my YouTube channel Chiranjit Canvas. Friends, lockdownৰ এই দীঘলীয়া সময়ছোৱাত খুব আমনি লাগিলে আৰু এই আমনি লাগি ভাবিলো যে কিবা এটা কৰিব লাগে, something new. কি কৰো? জীৱ-জন্তুৰ প্ৰতি মোৰ খুব মৰম আৰু সেই মৰমে মোক টানি লৈ গ'ল ফাৰ্মিঙৰ ফালে। এতিয়া চিন্তা কৰিলো ফাৰ্মিং কৰো। কেনেকৈ কৰিম? প্ৰথমতে ভাবিলো সৰু সৰু পোৱালি আনিম আৰু ডাঙৰ কৰিম। তাৰ পাছত চিন্তা কৰিলো এট প্ৰেজেণ্টটো তেনেকুৱা সৰু সৰু পোৱালি এভেইলেবল নহয়, গতিকে কি কৰা যায়? ফাইনেলি চিন্তা কৰিলো যে এটা ইনকিউবেটৰ বনাম। ইনকিউবেটৰ, যিটো মেচিনত আমি এগছবোৰ উমনি দিব পাৰোঁ। আমি যদি এটা পাৰ্টিকুলাৰ টেম্পাৰেচাৰ আৰু হিউমিডিটি মেইনটেইন কৰি সেই মেচিনটোত এগছবিলাক ৰাখোঁ, তেতিয়া এটা পাৰ্টিকুলাৰ ডিউৰেশ্যনৰ পিছত সেই এগছবোৰ ফুটি পেলাই পোৱালি ওলায়। চ' ফ্ৰেণ্ডছ, এতিয়া চিন্তা কৰিলোঁ টেম্পাৰেচাৰ কণ্ট্ৰল কেনেকৈ কৰিম? ইমান চিন্তা কৰিবলগীয়া বিষয় নহয়। তাৰ কাৰণে এখন চাৰ্কিট থাকে, টেম্পাৰেচাৰ কণ্ট্ৰলাৰ চাৰ্কিট। এতিয়া সেইখন ক'ত পাম? সেইটো চিন্তাৰ বিষয় নহয়। আজিকালি অনলাইন মাৰ্কেটিং আছে, যিকোনো আপুনি অনলাইন এটা ৱেবছাইটত গৈ পেলাই আপুনি অৰ্ডাৰ কৰিব পাৰে। কিন্তু মই ভাবিলোঁ কি, ইমান যিহেতু বেয়া চিটুৱেশ্যন চলি আছে, কিয়নো ভগৱানকে এখন চাৰ্কিট খোজো। ভগৱান, মোক এখন টেম্পাৰেচাৰ কণ্ট্ৰলাৰ চাৰ্কিট দিয়ক। থেংক ইউ ভগৱান। এয়া দেখিলেনে কেনেকৈ ভগৱানে মোক এখন টেম্পাৰেচাৰ কণ্ট্ৰলাৰ চাৰ্কিট দিলে? চাওক, এইখন হ'ল টেম্পাৰেচাৰ কণ্ট্ৰলাৰ চাৰ্কিট। মই আপোনালোকক অকণমান ওচৰৰ পৰা দেখুৱাওঁ। আৰু তাৰ লগতে আহে এইডাল হৈছে চেন্সাৰ। এই চেন্সাৰডাল আমি ইয়াৰ লগত কানেক্ট কৰিম আৰু এই চেন্সাৰটোৱে আমাক ইণ্ডিকেট কৰিব যে ভিতৰত টেম্পাৰেচাৰ কিমান আছে। আৰু সেই টেম্পাৰেচাৰটো যদি বাঢ়ি যায়, এই চাৰ্কিটখনে অটো কাট কৰি দিব, আৰু যদি কমি যায় তেতিয়া অটো অন কৰি দিব। চ' দিছ উইল ৱৰ্ক অট'মেটিকেলি। লেটছ গো ফৰ ৱৰ্ক। আহক ফ্ৰেণ্ডছ। ইনকিউবেটৰ বনাবৰ কাৰণে আমাক এটা বক্সৰ প্ৰয়োজন হ'ব, আৰু সেই বক্সটো আমি যদি থাৰ্মোকলৰ বক্স লওঁ তেতিয়া খুব ভাল হয়, যিহেতু থাৰ্মোকলৰ ভিতৰত হিটটো বহুত দেৰিলৈকে প্ৰিজাৰ্ভ কৰি ৰাখিব পাৰি।